প্ৰথমে হাউলি পৰিছিল ধুমুহাত পাছত নিখাতৰ ভিতৰতে নুহুৱা হল সিন মুকাম যুগীঘোপাত ব্ৰহ্মপুত্ৰ নৈত নিৰ্মীয়মান দলঙত চৰম বিসংগতি এটাৰ পাছত এটাকৈ উটি গৈছে নিৰ্মীয়মান দলঙৰ খুঁটা যুগীঘোপাৰ নৰনাৰায়ণ সেতুৰ সমীপত ব্ৰহ্মপুত্ৰৰ নৈৰ ওপৰত এয়া নিৰ্মীয়মান দ্বিতীয়খন দলং 746.76 কোটি টকা ধাৰ্য হোৱা এই দলংখনৰ ঠিকা লাভ কৰিছে এছ পি সিংলা কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড নামৰ এটা প্ৰতিষ্ঠানে কিন্তু আৰম্ভণিৰে পৰাই এই দলংখনৰ নিৰ্মাণ কাৰ্যত চলিছে গুৰুতৰ বিসংগতি আহি আহি দুটা খুঁটি আৰু উঠি গ'ল এনেকৈ ব্ৰিজ হ'লে নিশ্চিতভাৱে ইয়াতে এটা মানুহৰ যিটো প্ৰাণ লৈ খেলা কৰা হ'ব সেইকাৰণে অসম চৰকাৰক আমি দাবী জনাওঁ যাতে এইটো অনতিপলমে এটা তদন্ত ঘোষণা কৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় যিটো দুৰ্নীতি ফাৰ্ষ্ট হ'ব সেইকাৰণে কি হৈছে ইহঁতে সাধাৰণ মানুহ কামত মাত্ৰ এটা সোমাব নিদিয়ে আৰু স্থানীয় মানুহকতো কামত নিয়োগ নকৰেই মানে সেই কিছুমান ভেৰণীয়া গুণ্ডা টাইপৰ কিছু চিকিউৰিটি মানে থৈ দিছে তিনিদিনৰ ভিতৰতে এটা এটাকৈ উটি গৈছে নিৰ্মীয়মান দলংখনৰ কেইবাটাও খুঁটা চাওক কিদৰে সাধাৰণ ধুমুহাৰ পাছতে এইদৰে হেলনীয়া হৈ পৰিছে এইটো খুঁটা বঙাইগাঁৱৰ যোগীঘোপা আৰু গোৱালপাৰাৰ পঞ্চৰত্ন সংযোগী দলংখনৰ নিৰ্মাণৰ আৰম্ভণিতে দেখা দিয়া এই বেমেজালিয়ে এতিয়া সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ আনহাতে এই বিশেষ নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৱে কাক কিদৰে মেনেজ কৰি এই ঠিকা লাভ কৰিছে তাক লৈও সৃষ্টি হৈছে প্ৰশ্নৰ কিয়নো এছ পি সিংলা কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড নামৰ এই বহিৰাগত কোম্পানীটোৱেই বিহাৰৰ চুলতানগঞ্জত গংগা নৈত নিৰ্মাণ কৰা এখন দলঙৰ দুটাকৈ খুঁটা খহি পৰিছিল ধুমুহা বৰষুণত যি ঘটনাৰ পাছত দেশজুৰি সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ কিন্তু তাৰ পাছতো এই দলংখনৰ নিৰ্মাণৰ ঠিকা বিশেষ প্ৰতিষ্ঠানটোৱে লাভ কৰাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোকসকল এইটো তদন্তৰ আওতাত আনক এই কোম্পানীটোক আনি পেলাই যি মানে কাম কৰিছে সেই তদন্ত দুৰ্নীতি কৰি পেলাই আৰু যাতে ইয়াত নাকি লগায় এই কোম্পানীক নাকি লগাব লাগে নাকি লগাই পেলাই যাতে ব্ৰিজটো ভালকৈ নিখুঁতভাৱে নিৰ্মাণ কৰিব পৰা যায় তাৰ কাৰণে আমি দাবী জনাইছোঁ যিহেতু এটা ব্ৰিজ দলং হ'ব এইটো এটা বহুত দিনীয়া এটা দলং হ'ব আমাৰ এটা আশা আকাংক্ষা আছিলে তাৰ লগত যাতে খেলা কৰা নহয় সেইকাৰণে মই ভাবোঁ যে মানে মুখ্যমন্ত্ৰী মহোদয় ইয়াত হস্তক্ষেপ কৰি ইয়াত তদন্ত কৰি পেলাই ইয়াত যাতে নিখুঁতভাৱে দলং কৰিব পৰা যায় তাৰ যাতে ব্যৱস্থা গ্ৰহণ কৰে যোগীঘোপাৰ পৰা মুস্তাক আলমৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা